हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं रेज्जाक और आपलोगों के साथ आरजेड के ट्यूटोरियल यूट्यूब चैनल। হয় ফ্রেন্ড, আজি এটা বেলেগ এটা ভিডিঅ' পাব। তো আপোনালোকে থাম্বনেইলটো চাই গম পাইছে যে আজি এটা বেলেগ বিষয়ত আমি আলোচনা কৰিম, আৰু সেইটো বিষয় হৈছে পাইকইন আৰ্নিং। হয়, এতিয়া পাইকইন আৰ্ন কৰিবলৈ হ'লে কোনো পইচা নালাগে, কিন্তু বহুতেই ভাবিব যে এইটো ফেক, এইটো যেটো কাৰেন্সি ক্ৰিপ্টোকাৰেন্সি আৰু এইটো পাইকইন এইটো বহুতেই ফেক বুলি ক'ব। কিন্তু আপোনালোকে ফেক বুলি নাভাবিব। এতিয়া আপোনালোকে গুগলত সাৰ্চ মাৰিব পাৰিব যে পাইকইনৰ প্ৰাইচ কিমান ভাৰতত বৰ্তমান আজিৰ ডেটত। মানে যদি আপোনালোকে গুগলত সাৰ্চ কৰে পাইকইন প্ৰাইচ ইন ইণ্ডিয়া, জাষ্ট এইখিনি যদি সাৰ্চ কৰে আপোনালোকে গম পাব এটা পাইকইনৰ দাম আজি কিমান টকা, আৰু এই পাইকইনটো আপুনি ক'ৰ পৰা আৰ্ন কৰিব। হয়, বৰ্তমান এটা পাইকইন আৰ্ন কৰিবলৈ হ'লে আপোনালোকক একো পইচা দিব নালাগে। জাষ্ট আপোনালোকে ষ্টেপখিনি ফ'ল' কৰিব লাগিব। সেইখিনি কৰিলে আপোনালোকে ডেইলি ফ্ৰী পাই থাকিব, আৰু এই ফ্ৰী পাইটোৱে আপোনাক এদিন কিমান ওপৰলৈ উঠাই দিব আপোনালোকে গমেই নাপাব। তো মই গুগলত সাৰ্চ কৰি দেখুৱাই আছোঁ বৰ্তমান ভাৰতবৰ্ষত এটা পাইকইনৰ দাম কিমান, এইটো মই দেখুৱাই দি আছোঁ। মই গুগলত সাৰ্চ কৰিছোঁ পাইকইন প্ৰাইচ ইন ইণ্ডিয়া। তো ইয়াত চাওক 39 পইচা, মানে আজিৰ তাৰিখত 39 পইচা এটা পাইকইনৰ দাম আজিৰ তাৰিখত 39 পইচা। আৰু এই 39 পইচা কিন্তু এইটো পাইকইন কিন্তু আমি কিনিবলৈ হ'লে বা আমি যে বেলেগৰ পৰা কিনিবলৈ হ'লে কিন্তু পইচা দিব লাগে। সেইটো পইচা লোৱা নাই, ডাইৰেক্ট আমাক ফ্ৰী দি আছে। এতিয়া আমি পাইকইনবিলাক আৰ্ন কৰিব পাৰি আছোঁ ফ্ৰী, একো পইচা নালাগে। জাষ্ট আপোনালোকে ফ'ল' কৰক কেনেকৈ ক'ৰ পৰা ডাউনলোড কৰিব সেইখিনি মই কৈ আছোঁ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। প্লে ষ্ট'ৰ অ'পেন কৰিব আৰু প্লে ষ্ট'ৰত সাৰ্চ কৰিব পাই নেটৱৰ্ক বুলি সাৰ্চ কৰিব, পাই নেটৱৰ্ক। জাষ্ট এইখিনি সাৰ্চ কৰিব। সাৰ্চ কৰাৰ পিছত এই ওপৰৰ যিটো লগো দেখা পাইছে সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব। জাষ্ট ইয়াত মোৰ আপডেট আহিছে মানে, তো মই এতিয়া আপডেট নিদিওঁ, অলপ পিছত দিম। তো আপোনালোকে ইয়াৰ পৰা ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপোনালোকক কি কৰিব লাগিব সেইখিনি আমি কৈ আছোঁ। আপোনালোকে পাই নেটৱৰ্ক এপছটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে প্ৰথমে চাব আপোনালোকৰ মোবাইল নম্বৰ আৰু আপোনালোকৰ কোনটো কাউণ্ট্ৰি কোড হয় 91 আমাৰ ভাৰতবৰ্ষৰ, সেইটো বহাব আৰু আপোনালোকৰ মোবাইল নম্বৰ দি পেলাই তো নেক্সট ষ্টেপ পাৰ কৰিব। তাৰপিছত আহিব আপোনালোকৰ পাছৱৰ্ড দিবলৈ আহিব। তো আপোনালোকে পাছৱৰ্ড দিব আৰু আপোনালোকৰ ইউজাৰ নেম দিব লাগিব, যে 6টাৰ পৰা 20টা অংকৰ মাজত এটা ইউনিক ইউজাৰ আই ডি বনাব লাগিব আপোনাৰ একাউণ্টৰ কাৰণে। ইউজাৰ আই ডি বনাব, সেই ইউজাৰ আই ডিটোত আপোনালোকৰ ABCDটো থাকিবই। তাৰপিছত আপোনালোকৰ কিছুমান সংখ্যাও দিব লাগিব, 1 2 যেনিবা, আৰু চিম্বলিক যিবিলাক আছে মানে @ এইবিলাকো বহাব পাৰে। তো তেনেকুৱাকৈ আপোনালোকৰ ইউজাৰ আই ডিটো বনাব। ইউজাৰ আই ডিটো বনোৱাৰ পিছত তো আপোনালোকৰ এটা প্ৰম' কোড লাগিব, সেই প্ৰম' কোডটো মই কৈ আছোঁ। তো আপোনালোকে প্ৰথমতে মোৰ প্ৰম' কোডটো লৈ লওক। তাৰপিছত আপোনালোকে যেতিয়া শ্বেয়াৰ কৰিব তেতিয়া ওপৰত 3 ডটত যাব। তাৰপিছত আপোনালোকে প্ৰফাইলত ক্লিক কৰাৰ লগে লগে আপোনালোকে ওপৰত চাব পাৰিব ইউজাৰ নেম, তাৰ তলত আছে আপোনাৰ ইনভাইটেশ্যন কোড টু শ্বেয়াৰ RZK টিউটৰিয়েল 786, সেইটো হৈছে আমাৰ প্ৰম' কোড। আপোনালোকে প্ৰম' কোডত সেইটো বহাই দিব, চব স্মল লেটাৰৰ হয়। সেইখিনি মাৰাৰ লগে লগে আপোনালোকে এটাকৈ পাইকইন ফ্ৰী পাব লগে লগে। তাৰপিছত আপোনালোকে ডেইলি 24 ঘণ্টা মূৰে মূৰে আৰ্ন কৰিব লাগিব। আৰু যদি কিবা অসুবিধা পাই থাকে তেতিয়াহ'লে আমাক কল কৰিব পাৰিব। তো ডিছক্ৰিপশ্যনত আমাৰ ফোন নম্বৰ দিয়া আছে, তাতে আপোনালোকে হোৱাটছএপত কথা পাতিব পাৰিব বা ডাইৰেক্ট কল কৰিব পাৰিব। ডাইৰেক্ট কল কৰিলে আপোনালোকে এনি টাইম কল কৰিব পাৰিব, একো প্ৰব্লেম নাই। তো আপোনালোকে বেছিভাগ হোৱাটছএপত কণ্টেক্ট কৰিব। লগতে আৰু এটা ডাঙৰ খবৰ, মানে গুগলে আৰু এটা আমাক ছাজেশ্যন কৰিছে এটা পাইকইনৰ মূল্য 2025 চনত কিমান টকা হ'ব এইটো আমি দেখুৱাই দিম। হোৱাট ইজ দ্য ভেলু অফ পাইকইন ইন 2025 ইন ইণ্ডিয়া, মানে ভাৰতবৰ্ষত এটা পাইকইনৰ দাম কিমান টকা হ'ব 2025 চনত। আজি 2022 চন আৰু মাত্ৰ 3 বছৰ আছে, আৰু 3 বছৰ পিছতেই এটা পাইকইনৰ মূল্য হ'ব 1608 টকা। আপোনালোকে ভাবিছেনে এবাৰ, এটা পাইকইনৰ মূল্য হ'ব 1608 টকা 2025 চনত। তো আপোনালোকে যদি
কমচে কম ডেইলি এটাকৈ পাইকইন আৰ্ণ কৰে তেতিয়াহ'লে বছৰত 365টা পাইকইন আৰ্ণ কৰিব পাৰিব আৰু বৰ্তমান আছে 3 বছৰ 3 বছৰত কিমানটা পাইকইন আৰ্ণ কৰিব পাৰিব কওকচোন আৰু গোটেইখিনি এটাকৈ পাইকইনৰ পৰিৱৰ্তে আপোনালোকে পাব 1608 টকা এইটো মই কোৱা নাই গুগলে কৈছে তো আপোনালোকে বিশ্বাস নহ'লে গুগলত সাৰ্চ কৰি চাব পাৰি এতিয়াই আৰু আপোনালোকে প্লে ষ্টৰত যাওক আৰু পাই নেটৱৰ্ক বুলি সাৰ্চ কৰক আৰু এপছটা ডাউনলোড কৰি আপোনালোকে ইনষ্টল কৰক একো পইচা দিব নালাগে বিলকুল ফ্ৰী তো আজিলৈ মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব